ইমান জেক কিহর সগরত হু বুলই মানুষ হয় নিকি কিবা তাকো তাকো এক মুহূর্তর বাবেও নহয় এটা জীবন এটা জন্মলে একবারে ঘড়ি নহাক এবার এবারও নাভাবিলা কিয় জুবিন্দা আয়ের কথা কথা লক্ষণের কথা তুমি ঘড়ি নহা খবর পায় আজি জানা জুবিন্দা আয় বগা সাজ পিঁধিছে তোমার জানো ভাল লাগিছে অসমীয়া আয়ে আজি হৃদয় বিদাৰি কান্দিছে আৰু লুইত লুইতখনৰ কথাটো ক'বই নালাগে লুইতখন যেন বলীয়া হৈ পৰিছে কোনোবাখিনিত আকৌ সুমনীয়াস কাঢ়িছে এক অধ্যায় অন্তত মানিব নোৱাৰা এক সময়ৰ হোটত লুইতখন যেন এক মুহূৰ্তৰ বাবে হ'লেও হেৰাই গৈছে লুইতেও আজি হিয়া ঢাকৰি কান্দিছে কিন্তু কোনোবাইজনে দেখিব লুইতৰ চকুলো মিলি যাব পানীৰ লগত লুইতৰ চকুলো কেতিয়াবা যদি সাগৰত গৈ পৰেগৈ জুবিনদা তুমি চিনি পাবা পুতুকন এতিয়া যিমান হিয়া ঢাকৰি কান্দিলো জুবিনদাৰ ঘূৰি নাহে ব'ল আমি সেই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানলৈকে যাওঁ ঐ পুতুকন পুটুকন হ'ব আঠুৱা এতিয়া যিমান কান্দি থাকিলোঁ জুবিনদাৰ ঘূৰি নাহে আৰু যিটো সত্য সত্যই জন্ম হ'লে মানুহ মৰিবই লাগিব উপায় নাই প্ৰকৃতিৰ নিয়ম কি কৰিবা আৰু হয় ব'লা ব'লা আমি এতিয়া শ্ৰদ্ধাঞ্জলি অনুষ্ঠানলৈকে যাওঁ ঐ পিতাই তই নাযাওঁ নেকি মই যাম মই যাম কেলেনো নাযাম বাৰু ডেকা অৱস্থাৰ পৰা খাওঁতে শুওঁতে উঠোঁতে বহোঁতে বিয়াই সকামে সকলোতে জুবিনৰ গানেই শুনি ডাঙৰ হ'লোঁ আজি অ' আজি সেইজন মানুহেই আমাৰ মাজত নাই কি কৰিবি আৰু নেদেখাজনৰ ওচৰত এটাই প্ৰাৰ্থনা সঁচাকৈ যদি জুবিনৰ লগত পৰিকল্পিত হত্যাকাণ্ড হৈছে সেই কাল্পিক গীতাক যাতে অতি সোনকালে ভগৱানে পুলিচৰ হাতত ধৰাই দিয়ে ঐ ইয়াত সঁচা মিছা ক'বলৈ কিটো আছে হয় পিতাই ঐ নিউজত যিবোৰ দেখিছোঁ যিবোৰ শুনিছোঁ ঐ জুবিনৰ মৃত্যু এটা সাধাৰণ মৃত্যু নহয় ই এক পৰিকল্পিত হত্যা যেনে লাগিছে কিন্তু শেষ পৰ্যায়ত চি আই ডিয়ে কি ৰিজাল্ট দিয়ে চি আই ডিয়েহে জানে আৰু অঁ পালন দা বলক বলক ইয়াতে এতিয়া এইবিলাক কথা আলোচনা কৰি থাকিলে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান গৈ পোৱা দেৰিয়ে হ'ব চৰকাৰে ইয়াৰ উচিত তদন্ত কৰিম বুলি কৈছে নহয় মোৰ মনে কয় দুখীয়া শাস্তি পাবই পুতুকন ইয়াতে কান্দি থাকিব নালাগে ব'লা তেতিয়াহ'লে যাওঁ আহক তেতিয়াহ'লে সোনকালে যাওঁ পিতাই

কি কৰিবি আৰু এতিয়া মানি নল'লে উপায় নাই যিটো কথা সত্য সত্য বুলি মানি ল'বই লাগিব অসম মানেই জুবিন জুবিন মানেই অসম বিহু মানেই জুবিন জুবিন মানেই বিহু এতিয়াৰে পৰা বিহু বুলি ক'লে মনটো কিবা বিষাদেৰেহে ভৰি পৰা যেন লাগিব নেকি ঘৰৰ পৰা ওলাই যোৱাটোতো গ'ল এতিয়া ক'লেই গ'ল সেইটোহে সঠিককৈ ক'ব নোৱাৰিম অহ আহ আহ কথা পাতি থাকিলে নহ'লে দেৰিয়ে হ'বগৈ বলক বই শুনিছে বলক বনিয়ে জুবিন দাৰ মৃত্যুৰ খবৰটো পুৱাৰে পৰা তাইৰ চকুত চকু পানী নুগুচাই হল তাকেহে পাই জুবিনৰ মৃত্যুৰ কথাটো ভাবিলে কিবা বুকুখন বিষাই যোৱা যেনহে লাগে মোৰো যে এইকেইদিন হাতত নোচা হৈছে বল বল সেই শ্ৰদ্ধাঞ্জলিটো জনাই থৈ আহোগে বল বলক ভাল মানুহবিলাককহে ভগৱানে সোনকালে লৈ যাব লগায় বেচেৰা জুবিন দাটো কেইবছৰনো হৈছিল আৰু বিশ ত্ৰিছ বছৰ জীয়াই থাকিলে হয় ভগৱানে যে ইমান সোনকালে লৈ যাব ভবাই নাছিলোঁ তাকেহে এতিয়াৰে পৰা অসমত বিহু বুলি ক'লে মনবিলাকে ভাল নলগা হ'ব হ'বতো নক বিহু মানেই জুবিন জুবিন মানেই বিহু জুবিন মানেই অসম মানেই জুবিন যিখন অসমত জুবিনেই নাথাকে সেইখন অসমত বিহু বুলি ক'লে ভাল লাগিব যে নহয়

তেতিয়াহলে মায়াবিনী গানটোকে অকমান গুণগুণাই দিব লাগে অকল জুবিন দাই জীয়াই থাকোতে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত সেইটো গানকে গুণগুণাব লাগে অ সকলোৱে গোৱাতকৈ এজনে গালে বেছি ভাল লাগিব বাকী বিলাকে অকমান দেৰি কাৰণে মৌন হৈ থাকিলেই হল আৰু নে কি ৰাইজকলো ছবি ধরা দিলা গোপনে আহি হিয়ার তুমি যে মর শুকান মনত টোপাল নামি অহা রোদরে নই মোৰ দেহত প্রতি ধুমুহাৰ হতে মোৰ বহু যুগৰে নাচোন আৰু নাগাওঁ ইমানতে সামৰণিহে মাৰি দিছো গানটো গাই থাকোতে কিবা বকুখন বিষোৱা বিষাহে লাগিছে দে হ'ব আৰু তেতিয়া জয় জুবিন দা জয় জুবিন দাই উচিত বিচাৰ পাবনে